নমস্কার স্বাগতম ইয়া হইছে দ্রুত সংবাদ স্টুডিওত মই প্রাঞ্জল কিলার হাইওয়েত পুনৰ প্রাণ গলে এজনৰ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ তেতিলিয়াত ভয়ংকৰ পথ দুৰ্ঘটনা অচিনাক্ত বাহনৰ খুন্দাত নিহত এজন ঘৰমুৱা লোক জালুকবাৰীৰ পৰা গৰসুক অভিমুখী পথত এই দুৰ্ঘটনা দুৰ্ঘটনা সংঘটিত কৰি ঘটনাস্থলীৰ পৰা পলায়ন বাহনখনৰ ৰাজপথ পাৰ হওঁতে সংঘটিত হয় দুৰ্ঘটনাটো বৰ্তমানলৈ পোহৰলৈ অহা নাই লোকজনৰ পৰিচয় লোকজনক মৰণোত্তৰ পৰীক্ষাৰ বাবে জিএমচিএইচলৈ প্ৰেৰণ আৰক্ষীয়ে মহানগৰীত আছু নেতাক আক্ৰমণ দুৰ্বৃত্তৰ দলৰ দুৰ্বৃত্তৰ আক্ৰমণত গুৰুতৰভাৱে আহত নেতাজন আক্ৰমণৰ বলি কাহিনীপাৰা আছুৰ উপদেষ্টা দিব্যজ্যোতি বৰ্মন কাহিনীপাৰাৰ দশম আৰক্ষী বাহিনীৰ সমীপত এই ঘটনা হায়াত হস্পিটেলৰ আই চি ইউ চিকিৎসাধীন দিব্যজ্যোতি বৰ্মন নামৰ নেতাগৰাকী তিনিজনীয়া দুৰ্বৃত্তৰ দলে আক্ৰমণ কৰে দিব্যজ্যোতিক ঘৰলৈ খোজকাঢ়ি গৈ থকা অৱস্থাতে এই আক্ৰমণ প্ৰথমে তৰ্কাতৰ্কি তাৰ পাছত ইটাৰে আক্ৰমণ ঘটনা সন্দৰ্ভত ভগদত্তপুৰ থানাত এজাহাৰ কাজিরঙাত মুখ্যমন্ত্রীর মন্তব্য কাজিরঙার সুরক্ষার বাবে নিয়োগ তিনিটা কমান্ডো পার্টি এই বছরতে 600 ফরেস্ট বেটেলিয়নে যোগদান করব বুড়া চাপরির সুরক্ষার বাবেও করা হয়েছে ব্যবস্থা নিয়োগ করা হয়েছে এটা কমান্ডো বেটেলিয়ন কোম্পানি কাজিরঙার খহনীয়া প্রতিরোধের বাবেও ব্যবস্থা গ্রহণ খহনীয়ার সমস্যা সমাধানের বাবে গঠন বিশেষজ্ঞ দল কাজিরঙার নদীপথত পহরার বাবেও তৎপরতা পহরার বাবে ক্রয় করা হয়েছে 20খন অত্যাধুনিক নাও চোরাং শিকারীর ঘাটিত আগতীয়াকৈ চলিছে অভিযান জিম কর্বেট উদ্যানতকৈও কাজিরঙাত পর্যটক বাড়িছে যোৱা বছর কাজিরঙাত 3,27,000 পর্যটক আহিছিল জিম কর্বেট উদ্যানত পর্যটকৰ সংখ্যা আছিল 3,04,000 মুখ্যমন্ত্রীর মন্তব্য বুঢ়া চাপৰিয়ে পূর্বৰ চেহেৰা ঘূৰাই পাইছে এইখন চৰকাৰৰ সদস্যৰ বাবেই কাজিরঙা দখলমুক্ত হৈছে এইখন চৰকাৰৰ বাবেই ওৰাং বুঢ়া চাপৰিত উচ্ছেদ হৈছে উল্লেখযোগ্য যে কাজিরঙার বান পরিস্থিতিক লৈ অনুষ্ঠিত বৈঠকত অংশগ্রহণ করে বনমন্ত্রী চন্দ্রমোহন পাটোয়ারী মন্ত্রী অতুল বরা কৃষক মহন্ত অজন্তা নেওগে উপস্থিত থাকে বিধানসভার উপাধ্যক্ষ নুমল মমিনু লগত বৈঠকত অংশ লয় উদ্যানখনৰ সংলগ্ন 5 জিলার আয়ুক্ত আরক্ষী অধীক্ষকেও মণিপুরের ইম্ফলত বিধ্বংসী অগ্নিকাণ্ড কুকি ইনৰ কার্যালয়ের কাষতে ভয়ঙ্কর অগ্নিকাণ্ড ঘটনাস্থলীর বিপরীতে আছে মুখ্যমন্ত্রীর বাংলো আছে আরক্ষীর মুখ্য কার্যালয় জুই নুমাবলৈ অগ্নিনির্বাপক বাহিনীর তৎপরতা ছত্তীশগড়ত নক্সালবাদীক এনকাউন্টার এনকাউন্টারত নিহত 8 নক্সাল উগ্রপন্থী নারায়ণপুর জেলাত সংঘটিত হয় এনকাউন্টার ঘটনাত নিহত এজন সেনা জওয়ান আহত দুজন ছত্তীশগড়ত নক্সালবাদীর বিরুদ্ধে ধারাবাহিক অভিযান অব্যাহত সিকিমত ক্রমাৎ ভয়াবহ হয়ে পড়েছে পরিস্থিতি নিহতর সংখ্যা 9 জনলৈ বৃদ্ধি জাহ গল 50ৰো অধিক ঘর মঙ্গলত 6জন মাজুৱাত 3জনৰ মৃত্যু 57 পৰিয়ালক সাহায্য শিবিৰলৈ স্থানান্তৰ ছিকিমত উপস্থিত কেন্দ্রীয় পরিবহন মন্ত্রালয়ের সঞ্চালক প্রধান পরিদর্শন করে রাজ্যখনের সামগ্রিক পরিস্থিতি রাষ্ট্রীয় পথ ধ্বংসর ফলত বৃদ্ধি পাইছে যোগাযোগের ব্যয় কেন্দ্রীয় সরকারক অবগত করা হয়েছে পরিস্থিতি এই মন্তব্য পরিবহন মন্ত্রালয়ের সঞ্চালক প্রধানের আনহাতে নিহত লোকর পরিয়াললৈ দিয়া হব 5,00,000 টাকার ক্ষতিপূরণ ঘর হেরুয়াসকলের ঘর নির্মাণ করে দিব সরকারে ভূমি হেরুয়া লোককেও ভূমির যোগান ধরব সরকারে অব্যাহত উদ্ধার অভিযান সুরক্ষিত অবস্থাত পর্যটকসকল প্রতিকূল বতৰৰ বাবে লামডিঙৰ পাহাৰীয়া এলেকাত ৰেড আৰু অৰেঞ্জ এলাৰ্ট জাৰি এসপ্তাহলৈ এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই তেৰানেপেৰা বৰষুণৰ ফলত বহু স্থানত ক্ষতিগ্ৰস্ত ৰেলপথ ডিমাহাচাওতো ৰেলপথ ক্ষতিগ্ৰস্ত হোৱাৰ আশংকা সুকলমে লামডিং বদৰপুৰলৈ যাত্ৰা 5খন ৰেলৰ উত্তৰ পূব সীমান্ত ৰেলৱে কৰ্তৃপক্ষ জনালে এই কথা অব্যাহত থাকিব দূৰণিবতীয়া ৰেলৰ চলাচল যাত্ৰীৰ সুৰক্ষাৰ বাবে ৰেল বিভাগে গ্ৰহণ কৰিছে সকলো ব্যৱস্থা এই কথা জনালে এনএফ ৰেলৱেৰ অতিৰিক্ত মহাপ্ৰবন্ধক ৰবিলেশ কুমাৰে যোৰহাটত হাতেলতে গ্রেপ্তার রেঞ্জার ইকবাল আহমেদ নামৰ রেঞ্জারজনক গ্রেপ্তার 30,000 টাকা উৎকোচ লওঁতে পৰিল চালক রেঞ্জারজনৰ সরকারি বাসগৃহত দুর্নীতি নিবারকৰ অভিযান বাসগৃহৰ পৰা জব্দ 14,56,000 টাকা রাজ্যত আগন্তুক 5 দিনলৈ পুনৰ বৰষুণৰ আগজাননী আগন্তুক 24 ঘণ্টাৰ ভিতৰত বৰষুণৰ সতৰ্কবাণী অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্য অৰুণাচল প্ৰদেশ মেঘালয় নাগালেণ্ড মণিপুৰ মিজোৰামৰ আৰু ত্ৰিপুৰা ৰাজ্যৰ বিভিন্ন স্থানত মজলীয়া আৰু পাতলীয়া বৰষুণ হোৱাৰ যথেষ্ট সম্ভাৱনা ৰাজ্যৰ 2 সাহিত্যিকলৈ সাহিত্য একাডেমী বঁটা ৰঞ্জু হাজৰিকালৈ শিশু সাহিত্য বঁটা বিপন্ন বিস্ময় খেল গ্ৰন্থখনৰ বাবে এই বঁটা নয়নজ্যোতি শৰ্মালৈ সাহিত্য একাডেমী যুৱ বঁটা জালকথা জুই গল্প সংকলনৰ বাবে এই বঁটা দক্ষিণ কামৰূপৰ মিৰ্জাত জ্যেষ্ঠ ভাতৃয়ে হত্যা কৰিলে কনিষ্ঠ ভাতৃক ঘৰুৱা কণ্ডলৰ বাবে মিৰ্জাৰ মদনপুৰত লোমহৰ্ষ হত্যাকাণ্ড নিহত যুৱকজন নৱদাস আৰক্ষীৰ জালত হত্যাকাৰী প্ৰহ্লাদ দাস আই আই টি খড়গপুৰত মৃত্যু হোৱা তিনিচুকীয়াৰ ছাত্ৰ ফাইজান আহমেদ হত্যাকাণ্ডৰ বিস্ফোৰক তথ্য চুৰিৰে আক্ৰমণ কৰি বাওকাণৰ তলত গুলিয়াইছিল হত্যা কৰা
ফাইজানক দ্বিতীয়টো মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনত সঞ্চালকৰ তথ্য আত্মহত্যা নহয় নিৰ্মমভাৱে হত্যা কৰা হৈছিল মেধাৱী ছাত্ৰ ফাইজান আহমেদক 2022 চনৰ 14 অক্টোবৰত হোষ্টেলৰ কোঠাত উদ্ধাৰ হৈছিল তিনিচুকীয়াৰ ফাইজান আহমেদৰ মৃতদেহ আই আই টি খড়গপুৰ মেকানিকেল ইঞ্জিনিয়াৰিঙৰ তৃতীয় বৰ্ষৰ ছাত্ৰ আছিল ফাইজান আহমেদ পৰৱৰ্তী সময়ত ফাইজানৰ পৰিয়ালৰ আবেদনৰ ভিত্তিত কলকাতা উচ্চ ন্যায়ালয়ে পুনৰ মৰণোত্তৰ পৰীক্ষাৰ নিৰ্দেশ দিছিল তাৰ পাছতে কবৰ খান্দিৰ মৃতদেহ উলিয়াই পুনৰবাৰ ফৰেনচিকৰ দলে মৰণোত্তৰ পৰীক্ষা সম্পন্ন কৰিছিল ফাইজানৰ দ্বিতীয়বাৰ মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন ফৰেনচিক বিষয়জ্ঞ ডাক্তৰ অজয় গুপ্তাই দাখিল কৰাৰ পাছতেই পোহৰলৈ আহে প্ৰকৃত ঘটনা আদালতে ফাইজান আহমেদৰ শৰীৰৰ ডিঙিৰ বাহিৰৰ সোঁফালৰ ওপৰৰ অংশৰ ভিডিঅ' আৰু ষ্টিল ফটো জমা দিবলৈ নিৰ্দেশ দিয়ে আমছৈ দাপনিবৰী মৌখুলিত নিশাল অঘটন বন্যহস্তীৰ আক্ৰমণত নিহত এজন নিহত লোকজনৰ নাম বেপাৰী তেৰণ নিশা প্ৰস্ৰাৱ কৰিবলৈ ঘৰৰ পৰা বাহিৰলৈ আহোঁতেই বনৰীয়া হাতীয়ে আক্ৰমণ কৰে লোকজনক ধৰমতল বন বিভাগে উদ্ধাৰ কৰে মৃতদেহ নাহৰকটীয়াত কলেৰা ডায়েৰিয়াৰ প্ৰাদুৰ্ভাৱ জয়পুৰ চাহ বাগিচাত প্ৰাদুৰ্ভাৱ ঘটা কলেৰা ডায়েৰিয়াত আক্ৰান্ত হৈ দুজনৰ মৃত্যু চাহ বাগিচাখনত কলেৰা ডায়েৰিয়াত আক্ৰান্ত প্ৰায় 80 গৰাকী লোক উৰিষ্যা ভ্ৰমণ কৰি অহা গৰাজাল নামৰ লোকজন কলেৰাত আক্ৰান্ত হৈ মৃত্যুমুখত পৰাৰ পিছত লোকজনৰ তিলনি খাই 75 জনৰ অধিক শ্ৰমিক কলেৰা আৰু ডায়েৰিয়া ৰোগত আক্ৰান্ত হয় মুকলি ঠাইত মলমূত্ৰ ত্যাগ কৰাৰ বাবে এই ৰোগে বাগিচাখনত ভয়াৱহ ৰূপ লোৱা বুলি অভিযোগ স্থায়ী চিকিৎসকৰ অভাৱৰ লগতে উপযুক্ত চিকিৎসা নোপোৱাৰ বাবে দ্ৰুতগতিত ৰোগ বৃদ্ধি পোৱাৰ আশংকা কৰিছে জয়পুৰ চাহ বাগিচাৰ উপৰিও উমাতাৰা দিচাম তিনিআলি হাবজান নামচাং কলিয়াপানী সত্যনাৰায়ণ বালিমৰা কাঠলনিকে আদি কৰি প্ৰায় 10খনৰ অধিক চাহ বাগিচাত নাই এজনো চিকিৎসক কলেৰা আক্ৰান্ত ৰোগীৰ সংখ্যাৰ দ্ৰুতগতিত বৃদ্ধি পোৱাত উদ্বিগ্নতা প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ স্বাস্থ্য বিভাগক জৰুৰী নিৰ্দেশ মুখ্যমন্ত্ৰীয়ে বড়ো ভাষাৰ শিশু সাহিত্যৰ বাবে ভাৰ্জিন জেকোৱা মুছাহাৰীলৈ সাহিত্য একাডেমীৰ 2024ৰ বাল পুৰস্কাৰ বহমা বয়নীব শিশু কবিতা পুথিৰ জেকোৱা মুছাহাৰীলৈ সাহিত্য একাডেমীৰ বাল পুৰস্কাৰ গৌৰীপুৰত ড্ৰাগছৰ ঘাটি উৎখাত আৰক্ষীৰ জালত দুটা ড্ৰাগছ পেডলাৰ দীৰ্ঘদিনে গৌৰীপুৰৰ ৰেলগেটত ঘাটি পাতি চলাই আহিছিল ড্ৰাগছৰ মুক্তবেহা স্থানীয় ৰাইজৰ অভিযোগৰ ভিত্তিত আৰক্ষীয়ে অভিযান চলাই বৃহৎ পৰিমাণৰ নিচাজাতীয় টেবলেটসহ জব্দ কৰে অভিযানত গৌৰীপুৰৰ ৰেলগেটৰ পৰা আটক দুটা ড্ৰাগছ পেডলাৰক ধৃত ড্ৰাগছ সৰবৰাহকাৰী দুটা জগৰাপুৰৰ ফিৰোজ আহমেদ আৰু বিহাৰৰ কাটিহাৰৰ শচীন কুমাৰ এজাক বৰষুণতে কৃত্ৰিমাদত বুৰগল গুৱাহাটীৰ পাৰ্শ্বৱৰ্তী ধৰাপুৰৰ বিভিন্ন বাটপথ কৃত্ৰিমাদত বুৰগল ধৰাপুৰৰ ধূপৰতল কোচমৰা দতুনবস্তি আদি অঞ্চল ধৰাপুৰ উন্নয়ন কমিটিয়ে চৰকাৰ তথা বিভাগীয় কৰ্তৃপক্ষক বছৰ ধৰি কৃত্ৰিমান ৰোধৰ বাবে দাবী জনাইছে যদিও কোনোধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাত ক্ষোভ জনায় স্থানীয় লোকে সন্ধিয়া কাজিৰঙাত বন বিভাগৰ গুৰুত্বপূৰ্ণ বৈঠক বৈঠকত উপস্থিত থাকে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু বনমন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ লগতে শীৰ্ষ বন বিষয়াসকল ঢকুৱাখনা কোঁৱৰ গাঁৱৰ সৃষ্টি নাৰ্চাৰীৰ সমীপত পথ দুৰ্ঘটনা স্কুটি আৰু বাইকৰ মাজত মুখামুখি সংঘৰ্ষ ভয়ংকৰ দুৰ্ঘটনাত প্ৰাণ গ'ল এজন লোকৰ মৃত আৰক্ষী জোৱান কাকুল কোঁৱৰৰ ঘৰ ঢকুৱাখনাৰ কোঁৱৰ গাঁৱত ওদালগুৰি কৰ্মৰত কাকুল কোঁৱৰ ছুটিত আহিছিল ঘৰলৈ এই দুৰ্ঘটনাত পতিত হৈ তেওঁৰ মৃত্যু হয় বিশ্বাসঘাতক পাঁচ কংগ্ৰেছী বিধায়কৰ বিধায়ক পদ খাৰিজৰ বিষয়টোক লৈ ভূপেন বৰাৰ প্ৰতিক্ৰিয়া ৰাজনৈতিক কাৰণতে বিধানসভাৰ অধ্যক্ষই বিধায়ক পদ খাৰিজ কৰা নাই বুলি অভিযোগ ভূপেন বৰাৰ মুক্তি পালে বড়ো আন্দোলন আৰু সমসাময়িক আৰ্থসামাজিক পৰিস্থিতি আৰু পটভূমিত নিৰ্মিত ছবি গৰাই ফাখৰি কোকৰাঝাৰ গোল চিনেমাত 14 জুনৰ সন্ধিয়া হোৱা মুক্তি লাভ কৰে ছবিখনে বিহালীত ধোৱাচাঙত জলজীৱন মিছন বিগত এবছৰে বিকল কেটলা পানী যোগান আঁচনিখন 2021-22 চনতে কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা পানী যোগান আঁচনিখনৰ কাম 2023 চনত সম্পূৰ্ণ হৈছিল ৰাইজৰ অভিযোগ কেতিয়াবাহে মাত্ৰ 10 মিনিটৰ বাবে পানী যোগান ধৰা হয় বিগত 3 মাহ ধৰি সন্ধান নাই জয়সিদ্ধি মধুপুৰ গাঁৱৰ নীতুদেৱী বৰুৱা নামৰ মহিলাগৰাকীৰ বহু বিচাৰ খোচাৰ কৰিও পৰিয়ালৰ লোকে কোনো সন্ধান উলিয়াব পৰা নাই ডুমডুমাৰ পৰা সন্ধানহীন দাইচাজান চাহ বাগিচাৰ 24 বছৰীয়া মনোজ তাঁতী নামৰ যুৱকজন দাইচাজান চাহ বাগিচাৰ কলঘৰৰ অস্থায়ী কৰ্মচাৰী আছিল মনোজ তাঁতী 13 জুনত ডুমডুমাৰ ষ্টেট বেংকৰ শাখাত কে ৱাই চি দিবৰ বাবে যোৱাৰে পৰা সন্ধানহীন হৈ আছে এই যুৱকজন আজৰাত চিলনিচোৰৰ উপদ্ৰৱ এগৰাকী মহিলাক আক্ৰমণ কৰি ডিঙিৰ পৰা কাঢ়িনিলে সোণৰ চিং ডিব্ৰুগড়ৰ কেন্দ্ৰীয় কাৰাগাৰত মৃত্যু হোৱা শৈলজা বৰগোহাঁইৰ মৃত্যুৰ পাছতে তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হৈছিল অৱশেষত আজি অন্ত্যেষ্টিক্ৰিয়া সমাপন কৰা হয় অন্ত্যেষ্টিক্ৰিয়াৰ পাছত সকলোৱে আশা প্ৰকাশ কৰিছে যে
তেওঁলোকে স্বাভাৱিকতে ইয়াৰ এক সদুত্তৰ পাব। ডিব্ৰুগড়ৰ কেন্দ্ৰীয় কাৰাগাৰত শৈলজা বৰগোহাঁই নামৰ কয়দীজনৰ মৃত্যুৰ পাছতে উত্তপ্ত পৰিস্থিতিৰো সৃষ্টি হৈছিল। বামুণবাৰী আৰক্ষী চকী ঘেৰাও কৰিছিল ক্ষুব্ধ ৰাইজে, কালি নিশা উত্তপ্ত পৰিৱেশৰ সৃষ্টি কৰিছিল। নিৰানিপৰা বৰষুণৰ ফলত কোকৰাঝাৰত অঘটন, কোকৰাঝাৰ চহৰৰ মাছমজিয়াত থকা উৰণক্ষেত্ৰৰ ওপৰত বাগৰি পৰিল এডাল প্ৰকাণ্ড গছ। উৰণক্ষেত্ৰখনৰ ক্ষতি হৈছে প্ৰকাণ্ড গছডাল বাগৰি পৰাৰ ফলত কিছু সময়ৰ বাবে যাতায়াতো ব্যাহত হৈ পৰে পথটোৰে। দ্ৰুত সংবাদ, ডিফুৰ আৰলং লাংছৰ চুকুৰি টিচুপি হত্যাকাণ্ডৰে জড়িত অভিযোগত এজনক গ্ৰেপ্তাৰ, তদন্তৰ খাতিৰত নাম প্ৰকাশৰ পৰা বিৰত আছে আৰক্ষী। গ্ৰেপ্তাৰ হোৱা দুয়োজনকে আদালতত হাজিৰ কৰি জিম্মাত লৈছে আৰক্ষীয়ে। উদ্ধাৰ হোৱা নাই হত্যাকাণ্ডত ব্যৱহৃত 7.65 mm পিষ্টলটো। বাৰিষা আৰম্ভ হোৱাৰ লগে লগে এতিয়া ঠায়ে ঠায়ে যাতায়াতৰ নামত জমৰ যাতনা ভোগ কৰি আহিছে ৰাইজে, কাৰণ বৰষুণৰ ফলত ঠায়ে ঠায়ে হৈছে কৃত্ৰিম বান আৰু জুৰুলা হৈছে সৰ্বসাধাৰণ। বিধ্বস্ত বোকাময় পথৰ বাবেও জলাকোলা খাইছে একাংশ লোকে, আনহাতে ঠায়ে ঠায়ে ভঙা দলঙৰেও বিপদজনকভাৱে যাতায়াত কৰে কণ কণ শিশু বৃদ্ধ বৃদ্ধাকে ধৰি বহু লোকে। গহপুৰত বিপদসংকুলভাৱে নাৱেৰে যাতায়াত কৰে শিক্ষাৰ্থীয়ে, দৈনিক স্কুল কলেজৰ শিক্ষাৰ্থীৰ এনেদৰেই মৰণত শৰণ দি যাতায়াত অব্যাহত ৰাখিছে। ঘাটটোত শিক্ষাৰ্থী তথা ৰাইজৰ বাবে নাৱেৰে যাতায়াত কৰোঁতে নাই কোনো ধৰণৰ লাইফ জেকেট, লগতে সুৰক্ষাৰ ব্যৱস্থা। ইমান এটা সদাব্যস্ত গুৰুত্বপূৰ্ণ ঘাটত কেনেদৰে দায়িত্বজ্ঞানহীনভাৱে চলিছে যাতায়াত ব্যৱস্থা, তাক লৈ উঠিছে প্ৰশ্ন। গোৱালপাৰাৰ পশ্চিম সমষ্টিৰ খৰমোজাৰ পৰা নাকালিয়াপাৰালৈ যোৱা পথৰ মাজত বিপদজনক হৈ থকা বাঁহৰ এখন দলঙে পথচাৰীক খুৱাইছে জীয়াতু। এই দলংখনেৰে বিপদজনকভাৱে নিতৌ অহা যোৱা কৰিবলগীয়া হয় বিদ্যালয়ৰ শ শ ছাত্ৰ ছাত্ৰীৰ। 12 বছৰ ধৰি জীয়াতু ভুগিবলগা হৈছে এতিয়া অঞ্চলৰ ৰাইজে। এটা দশকতকৈ অধিক সময় লাগিল দুখন দলং নিৰ্মাণ হোৱাত। তৰুণ গগৈৰ অন্তিমটো কাৰ্যকালতে ওদালগুৰি চহৰৰ পৰা ৰৌতালৈ যোৱা পথছোৱাৰ নিৰ্মাণ কাৰ্য আৰম্ভ হৈছিল। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতিকাষৰীয়া জাপৰি পথাৰ অঞ্চলতো এখন বাঁহৰ দলং সম্প্ৰতি মৰণ ফান্দলৈ পৰিণত হৈছে। ডিফুলু নৈৰ ওপৰত থকা এই বাঁহৰ দলঙৰ ওপৰেৰে কেইবাখনো গাঁৱৰ কেইবাশতাধিক লোকে নিতৌ অহা যোৱা কৰে। পথ নহয় যেন পুখুৰীহে, প্ৰকাণ্ড প্ৰকাণ্ড গাঁতেৰে বা গাঁতৰ মাজেৰে জৰাজীৰ্ণ অৱস্থালৈ পৰ্যবেক্ষিত কলিয়াবৰৰ এটা ব্যস্ত পথ। মিছাৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা কেলিডেন চাবাগিচা সংযোগী পথটোৰ দুৰৱস্থাৰ বাবে এতিয়া জীয়াতু ভুগিব লগা হৈছে সাধাৰণ পথচাৰীয়ে। দেশ কঁপাই যোৱা চাঞ্চলকৰ চীনাবৰা হত্যাকাণ্ডৰ নতুন পাত, এতিয়াও ৰহস্যৰ অন্ত পৰা নাই চীনাবৰা হত্যাকাণ্ডৰ। তাৰ মাজতে আৰক্ষীয়ে উদ্ধাৰ কৰে মৃতদেহৰ অৱশিষ্ট অংশ তথা এডাল হাড় নাইকিয়া হৈছে। পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা জে জে হস্পিটেলৰ পৰা নোহোৱা হোৱা এই ঘটনাই চীনাবৰা হত্যাকাণ্ডৰ তদন্তত আউল লগাইছে। চাঞ্চলকৰ হত্যাকাণ্ডটোৰ প্ৰমাণ নষ্ট হোৱাৰ আশংকা কৰা হৈছে। লক্ষণীয়ভাৱে জে জে হস্পিটেলৰ পৰা সন্ধানহীন হোৱা হাড়ডালৰ তথ্য প্ৰকাশ কৰিছে ঘটনাৰ অন্যতম অভিযুক্ত তথা মাতৃ ইন্দ্ৰাণী মুখাৰ্জীৰ অধিবক্তাই। নতুন শিৱসাগৰ জিলা ন্যায়িক আদালত ভৱন উদ্বোধন মুখ্যমন্ত্ৰীৰ, 22 কোটি টকাৰে নিৰ্মাণ কৰি উলিওৱা হৈছে শিৱসাগৰ জিলা ন্যায়িক আদালত ভৱনটো। এপশেষ পাছতো সন্ধান নোলাল ঢকুৱাখনাৰ সাপতীয়াৰ বিজেপি নেতা তথা ঠিকাদাৰ সুনীল গগৈৰ হত্যাকাৰীৰ। 1 জুনত ঢকুৱাখনা সাপতীয়াৰ নাহৰণি চুকত উদ্ধাৰ হৈছিল সুনীল গগৈৰ মুণ্ডহীন অৰ্ধদগ্ধ মৃতদেহ। অসম বিধানসভাৰ 5 বিধায়কৰ বিধায়ক পদ খাৰিজক লৈ উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হ'ব কংগ্ৰেছ। দল বিৰোধী কাৰ্যত লিপ্ত 5 বিধায়কক্ৰমে ৰহাৰ শশীকান্ত দাস, দক্ষিণ কৰিমগঞ্জৰ বিধায়ক কমলাক্ষ দেৱপুৰকাষ্ট, উত্তৰ কৰিমগঞ্জৰ বিধায়ক সিদ্দিক আহমেদ, মঙলদৈ বিধায়ক বসন্ত দাস আৰু বাঘপুৰৰ বিধায়ক শ্বেৰমান আলী আহমেদ। 5 বিধায়কৰ বিৰুদ্ধে বহুবাৰ বিধায়ক পদ খাৰিজক লৈ অধ্যক্ষক আবেদন কৰিছিল কংগ্ৰেছ বিধায়িনী দলে, কিন্তু বিধায়িনী দলৰ আবেদনৰ প্ৰতি কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই বিধানসভাৰ অধ্যক্ষই, যাৰ বাবে এতিয়া ন্যায়ালয়ৰ দ্বাৰস্থ হোৱাৰ সিদ্ধান্ত কংগ্ৰেছ দলৰ। ইটালীত G7 সন্মিলনৰ কাৰ্যসূচী সামৰি স্বদেশলৈ উভতিল প্ৰধানমন্ত্ৰী মোদী। G7 সন্মিলনৰ মূল কাৰ্যসূচীত ভাগ লোৱাৰ লগতে ভাগ ল'লে কেইবাখনো দ্বিপাক্ষিক বৈঠকত। কানাডা, ব্ৰিটেইন, ফ্ৰান্স, জাপানৰ লগতে দ্বিপাক্ষিক বৈঠকত ভাগ ল'লে আয়োজক দেশ ইটালীৰ প্ৰধানমন্ত্ৰী জৰ্জিয়া মেলনীৰ সৈতে। ইয়াৰ পূৰ্বে ভাৰতৰ পৰম্পৰাগত নমস্কাৰেৰে মোদীক আদৰণি জনাই ইটালীৰ প্ৰধানমন্ত্ৰী জৰ্জিয়া মেলনীয়ে। নিশা মহানগৰীৰ জাপৰি গোকত সংঘটিত হৈছে মাৰপিটৰ ঘটনা। এটা নিৰ্মীয়মান অট্টালিকাত এজন শ্ৰমিকক মাৰপিটৰ অভিযোগ, মোবাইলত বন্দী হৈছে মাৰপিটৰ সকলো দৃশ্য। ঘটনা সন্দৰ্ভত আৰক্ষীয়ে অট্টালিকাটোত কৰ্মৰত আন কেইবাজনো শ্ৰমিকক সোধ পোছ কৰে, বিপৰীতে শ্ৰমিকসকলে ঘটনাটোক গাপ দিয়াৰ চেষ্টা কৰে।
জাগিৰোডৰ দক্ষিণ ধৰমতলত মৰ্মান্তিক ঘটনা নিজৰ ঘৰৰ বাৰান্দাতে এজন লোকক আক্ৰমণ বনৰীয়া হাতীৰ আজি শহীদ কুশল কোঁৱৰৰ পুণ্যস্মৃতি দিৱস উপলক্ষে কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ উদ্যোগত অসম ৰাজ্যিক মুক্তিযুঁজাৰু সন্মিলনৰ সহযোগত শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ আয়োজন মাজুলীৰ জেংৰাইমুখ চিকিৎসালয়ে উদঙাইছে ৰাজ্যৰ পিয়াকম স্বাস্থ্যখণ্ডৰ পয়ালগা ছবি বিশেষজ্ঞ চিকিৎসক উপযুক্ত আন্তঃগাঁথনি অবিহনে চলিছে জেংৰাইমুখ চিকিৎসালয় নিশা দেৰগাঁৱৰ ফুকন নগৰত ভয়ংকৰ পথ দুৰ্ঘটনা তীব্ৰবেগী বাইকে নিয়ন্ত্ৰণ হেৰুৱাই খুন্দা মাৰিলে পথৰ কাষত থকা বৈদ্যুতিক খুঁটা নিউজ এইটিনৰ বাতৰিৰ প্ৰভাৱ দীঘলবালি অঞ্চলত অৱস্থান কৰা অসুস্থ হাতী পোৱালিটোৰ বাতৰি নিউজ এইটিনত প্ৰকাশ পোৱাৰ পাছত গা লৰিছে বন বিভাগৰ অসুস্থ হাতী পোৱালিটোক বন বিভাগে খাদ্য যোগান ধৰাৰ লগতে ব্যৱস্থা কৰিছে চিকিৎসাৰ কলিয়াবৰত তিনিজন বিজেপি নেতাৰ বিৰুদ্ধে চাহ শ্ৰমিকৰ ভূমি দখলৰ অভিযোগ চাহ জনজাতি ছাত্ৰ সন্থা চাহ মজদুৰ সংঘই এই অভিযোগ উত্থাপন কৰিছে আনহাতে এই অভিযোগ খণ্ডন কৰিছে বিজেপি নেতাই ৰঙাপুৰত উন্নয়নৰ ফুপুলা স্বৰূপ ৰঙাপুৰাৰ নামনি গাঁৱৰ প্ৰায় 100 মিটাৰ দৈৰ্ঘ্যৰ পথছোৱা আজিলৈ পকীকৰণ নহ'ল ৰঙাপুৰাৰ ৰেলৱে লেভেল ক্ৰছিঙৰ পৰা নামনি গাঁৱলৈ যোৱা পথছোৱাৰ সৈতে সংযোগ থকা এটা পথৰো নহ'ল উন্নয়ন পথছোৱা বাৰিষাৰ কালত বোকাময় আৰু কৃত্ৰিম বানপানীৰ মাজত থাকিব লগা হয় নিৰ্মাণৰ দুবছৰ পাৰ নহওঁতেই পাথাৰকান্দিত খহি পৰিল দলং প্ৰায় দুবছৰ পূৰ্বে প্ৰায় 4 কোটি টকা ব্যয়েৰে ভাৰত বাংলাদেশ সীমান্ত নিৰ্মাণ কৰা হৈছিল লক্ষীপুৰ সুন্তলা সীমান্ত পথসহ দলংখন জামুগুৰিহাটৰ গতাইমাৰীত ৰাইজে কৰায়ত্ব কৰি আৰক্ষী গতাই দিলে এটা গভাই চোৰক তৃতীয় চোৰটো মহম্মদ ইছলামুদ্দিন দীৰ্ঘদিন ধৰি গৰু চুৰি কৰি ত্ৰাসৰ সৃষ্টি কৰিছিল ইছলামুদ্দিনে শনিবাৰে পুৱা ডিব্ৰুগড়ৰ এল এন ইনষ্টিটিউটত উপস্থিত হয় মুখ্যমন্ত্ৰী শিক্ষানুষ্ঠানখনত আই আই টি আৰু নীটত স্থান পোৱা আঠগৰাকী কীৰ্তি ছাত্ৰ ছাত্ৰীক সম্বৰ্ধনা জনোৱা হয় বানৰ পিছত ৰহাৰ কাকতি গাঁৱত এইবাৰ কপিলী নদীৰ খহনীয়াৰ তাণ্ডত নিত চপৰা চপৰে খহিছে কপিলীৰ গড়া প্ৰায় 4-5 বছৰ আগৰ পৰাই ৰহাৰ কাকতি গাঁও অঞ্চলত অব্যাহত আছে কপিলী নদীৰ ভয়াৱহ খহনীয়া খহনীয়াৰ কবলত পৰা বহুলোকে নিজৰ ঘৰ দুৱাৰ ভাঙি অন্য ঠাইত আশ্ৰয় ল'বলগীয়া হৈছে মৰিয়নীৰ কঠালগুৰি গাঁও পঞ্চায়তত অচলাৱস্থাত চকীদাৰে চলাইছে কাৰ্যালয় পঞ্চায়তখনত দীৰ্ঘদিনৰ পৰা নাই পঞ্চায়ত সচিব মানকাছৰত প্ৰতিদিনে নিশা হ'লেই বাংলাদেশত প্ৰৱেশ কৰে শিলভৰ্তি শ শ ট্ৰাক অভিযোগ অনুসৰি মানকাছৰ এক্সপৰ্ট ইম্পৰ্ট এছ'চিয়েচনৰ নেতৃত্বত মানকাছৰত চলিছে বৃহৎ শিলৰ চিণ্ডিকেট গহপুৰৰ লোহিতমুখৰ খৰৈয়াটিত ব্ৰহ্মপুত্ৰৰ খহনীয়া পৰিদৰ্শন কৰে মন্ত্ৰী পীয়ুষ হাজৰিকাই খৰৈয়াটিৰ পৰা বাকেনৰলৈকে 7টা স্থানত পাৰ্কোপাইনৰ ব্যৱস্থা কৰি নৈৰ গতিপথ সলনি কৰাৰ ব্যৱস্থা গ্ৰহণৰ আশ্বাস মন্ত্ৰীগৰাকীয়ে বিহালীৰ উপনিৰ্বাচনত এইবাৰ দেখিবলৈ পোৱা যাব কেইবাখনো নতুন মুখ বিগত সময়ত সাংসদ বিধায়কসকলে অৱহেলা কৰা বিহালীৰ চলন্ত সমস্যাবোৰ সমাধান কৰিবলৈ আগবাঢ়ি আহিছে বহুকেইগৰাকী প্ৰাৰ্থী মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতো মহানগৰীৰ পাচলিৰ বজাৰত হ্ৰাস নহ'ল পাচলিৰ দাম পাচলিৰ মূল্য হ্ৰাস হোৱাৰ বিপৰীতে বৃদ্ধি হ'ল বিলাহী জিকা বীন গাজৰৰ মূল্য ধুবুৰীত নৱনিৰ্বাচিত সাংসদ ৰকিবুল হুছেইনক অস্ম আদৰণি বিলাসীপাৰা চাপৰ শালকোচা নায়েৰ আলগা আৰু মহামায়া ব্লক কংগ্ৰেছ কমিটিৰ উদ্যোগত এই বিশেষ সম্বৰ্ধনা অনুষ্ঠান পথ সম্প্ৰসাৰণৰ নামত যধে মধে গছ কটা কাৰ্যৰ বিৰুদ্ধে গোলাঘাটত আছৰ প্ৰতিবাদ কিছুদিন পূৰ্বে গছ কটা বন্ধ কৰাৰ দাবীত প্ৰতিবাদী কাৰ্যসূচী সাব্যস্ত কৰিছিল গোলাঘাট চৰকাৰী বেজবৰুৱা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ শিক্ষাৰ্থীসকলে বঙাইগাঁৱত আটক দুই বাংলাদেশী কিশোৰী মানৱ সৰবৰাহকাৰীৰ কবলত পৰাৰ সন্দেহ ৰেল আৰক্ষীয়ে প্ৰকাশ কৰা অনুসৰি ঢাকাৰ নাৰায়ণগঞ্জৰ কিশোৰী দুগৰাকীক প্ৰথমে সীমান্তত শাৰীৰিক নিৰ্যাতন চলাই পঠিয়াই দিছিল অসমলৈ প্ৰতিনিশা আগৰতলা হায়দৰাবাদ ৰেলখনত আৰ পি এফৰ অভিযানত ধৰা পৰে কিশোৰী দুগৰাকী মৰিয়নীৰ বাহনী বাগিচাত নাহৰ পুতুকীৰ আতংক পুৱাৰে পৰা বাগিচাখনৰ 13 নম্বৰ আৰু 14 নম্বৰ ছেকশ্যনত নাহৰ পুতুকীৰ বিচৰণত আতংকিত শ্ৰমিক ৰাইজ মূল্য হ্ৰাস পালে সোৱনবিধ জীৱনদায়িনী ঔষধৰ 2023 বৰ্ষৰ 1 এপ্ৰিলৰ পৰা দেশত বৃদ্ধি হৈছিল 8 বিধ ঔষধৰ মূল্য মূল্য হ্ৰাস পোৱা ঔষধৰ ভিতৰত আছে ডায়েবেটিছ হাৰ্ট মাল্টিভিটামিন এণ্টিবায়টিকৰ ঔষধ পুৱাই সাংসদ ৰঞ্জিত দত্তৰ বাসগৃহত উপস্থিত হ'ল মন্ত্ৰী পীয়ুষ হাজৰিকা বিহালী বিজেপিত আৰম্ভ হোৱা প্ৰাৰ্থিত্ব কেন্দ্ৰীয় সংঘাত সম্পৰ্কে আলোচনাত মিলিত হয় মন্ত্ৰীজন শ্ৰীৰামপুৰ সমষ্টিৰ 1 নম্বৰ ভোমৰাবিল গাঁৱৰ এখন জৰাজীৰ্ণ কাঠৰ দলঙে উদঙাইছে বিটিআৰৰ উন্নয়নৰ ফুপুলা স্বৰূপ প্ৰায় 2টা দশক পাৰ হোৱাৰ পিছতো নিৰ্মাণ নহ'ল দলংখন মহানগৰীৰ এখন সম্ভ্ৰান্ত স্কুলৰ ছাত্ৰীৰ বহিষ্কাৰক লৈ ব্যাপক প্ৰতিক্ৰিয়া সাঁতুৰি থকা ফটো সামাজিক মাধ্যমত আপলোড কৰাৰ পিছতে স্কুল কৰ্তৃপক্ষৰ ৰোষত পৰিল ছাত্ৰীগৰাকী মহানগৰীৰ সমীপৱৰ্তী মেঘালয়স্থিত ইউ এছ টি এমত সংযোগ কৰা হৈছে নতুন পাঠ্যক্ৰম চমুকৈ বি এ এ জি ভাৰতবৰ্ষৰ ভিতৰতে প্ৰথম আৰম্ভ কৰা হৈছে এই পাঠ্যক্ৰম
এই পাঠ্যক্রমৰ জৰিয়তে ছাত্ৰ-ছাত্ৰীসকলক লোকসেৱা আয়োগৰ পৰীক্ষাত উত্তীৰ্ণ হোৱাত সহজ হ'ব বুলি জনায় কৰ্তৃপক্ষই। 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ গৰচুক উৰণক্ষেত্ৰত ফাট 300 কোটি টকা ব্যয়সাপেক্ষে নিৰ্মাণ কৰা উৰণক্ষেত্ৰখন মুকলিৰ দুমাহৰ পিছতেই ফাট মিলিল আৰু উৰণক্ষেত্ৰখনৰ এটা অংশত ফাট মেলা দেখা গৈছিল। এয়া আছিল দুটা সংবাদ। নমস্কাৰ। পাইথন ষ্টীল নহয়, ওচৰ চুবুৰীয়াসকলে লগাইছে।